हेलो फ्रेंड मोर चेनेलटुले आपनालोকক स्वागतम जनालो आपनालोके चाइ आछे मन्जु बिउटी कर्नार्स और मैं मन्जु फ्रेंड सदाय मैं आपनालोকৰ काखলৈ नतुन नतुन भिडिओ লৈ आহूँ आपनालोকৰ काखলৈ सदाय मैं बिउटी टिप्स होम रेमेडी हक बा घरुवा किछुमान उपाय सदाय आपनालोকৰ काखলৈ লৈ আহিব চেষ্টা करूँ और आपनालोके जदि मोर भिडिओটো चाइ ভাল पाय मोर चेनेलটো चाइ ভাল पाय निश्चय सब्सक्राइब करिब लगते लाइक और कमेन्ट करिब आमार सकलो महिलारे एटाई समस्या নহয় জানো আমি কৰবাত যোৱাৰ আগতে আমি অলপ সময় হাতত লব লাগে কাৰণ আমাৰ শাৰীখন পিন্ধতে বহুত সময় লাগে আৰু কাৰোবাৰ হেল্প লাগে নহয় জানো সেই কাৰণে মই ইয়াৰ আগৰ ভিডিওটো দেখুৱাইছিলো মই ৰাফ ইউজ কৰা শাৰী দুখন নিজে চিলাইছিলো আৰু চাইছিলো যে আমিও এনেকে আমি খুব কম সময় লৈ সহজ উপায়েৰে আমি পিন্ধি কৰবালৈ যাব পাৰো সেই দুখন শাৰী মোৰ খুবেই ভাল লাগিলে আৰু মই পিন্ধি উলাই গৈছো মই খুব কম সময় লাগিলে মোৰ সেই দুখন শাৰী পিন্ধি কিন্তু যেহেতু আমি মাইকী মানুহ গতিকে আমাৰ পেটিকট পিন্ধা অভ্যাস মই স্কার্ট টাইপ সিলোৱা নাই মই নরমাল শাৰী নিচিনাকৈ फ्रेंड यार আগতো মই দুখন শাৰী এনেকৈ চিলাইছো মই আই বাটনত দি দিম আপোনালোকে মোৰ আগৰ ভিডিওটো চাব পাৰে মই এনেকৈ আৰু দুখন শাৰী মই আগতেও চিলাইছো আমি কেনেকৈ পাৰ্টি ওৱেৰ শাৰী এখনো ঘৰতে চিলাই আমি খুব সুন্দৰকৈ পিন্ধিব পাৰো কম সময় হাতত লৈ তেতিয়াহলে আজিৰ ভিডিওটোত মই হেতুৱে দেখুৱাম আপোনালোকে মোৰ ভিডিওটো সম্পূৰ্ণকৈ চাব স্কিপ নকৰাকৈ ভিডিওটোত মই যেনেদৰে আপোনালোকক দেখাম তেনেদৰে যদি আপোনালোকে ঘৰতে মেচিনত আপোনালোকে যদি মেজারমেন্ট লৈ এনেকৈ সিলাই কৰি পিন্ধিব পাৰে ফ্ৰেন্ড আপোনালোকৰ বহুত সময় বাচিব হাতত যেহেতু আমি কৰবাত যাব লাগিলে বহুতে চিন্তা হয় তেতিয়াহলে বলক ফ্ৰেন্ড মই ভিডিওটো আৰম্ভ কৰো আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক ভালকৈ দেখুৱাম মেচিনত সিলাই কৰাৰ আগত এয়া মই মেচিনত দেখিছেনে মই সিলাই কৰিছো এই সমানে প্লেট কেইটা মই ওপৰ ফালেও ভালকৈ প্লেট পিন লগাই মই মই ভালকে দীঘলকে সিলাই কৰিছো আৰু ওপৰ ফালে মই বহলকে সিলাই কৰিছো সম্পূৰ্ণ ভিডিওটোত মই দেখুৱাম মই কেনেদৰে মেচিনত শাৰীখন সিলাই ৰেডি কৰিলো फ्रेंड आपनालोके प्रथमते शारीखन गात आपनालोके मेजारमेंटটো লৈ লব লৈ आपनालोके চাব आपनालोকৰ যিখিনি কমৰৰ পৰা হয় হেখিনি পিন আপ কৰি লব আৰু শাৰীখন মই প্ৰথমতে পিন্ধি লৈছিলো পিন্ধি লৈ মই ওপৰৰ প্লেটখিনি মই সমানকৈ প্লেট কেইটা হাতেৰে লৈ মই প্ৰথমত ওপৰৰখিনি সিলাই কৰিছো তাৰ পাছত মই পিন এটা মাৰি লৈছিলো লৈ ফ্ৰেন্ড এখন শাৰী যেহেতু পাৰ্টি ওৱেৰ শাৰী হয় বহুত ওজন গতিকে খুব সাৱধানে সিলাব লগা হৈছে আৰু তলৰ শাৰীখন যিখিনি পেজ দি প্লেট কৰি লোৱা হয় হেখিনি একচুয়ালি নেটৰ হয় গতিকে খুব সাৱধানে সিলাব লগা হৈছে আপোনালোকে নিশ্চয় পাৰিব মই যেনেকৈ চেষ্টা কৰিছো ঘৰতে আৰু সহজে আপোনালোকে সিলাই কৰি পিন্ধিব পাৰিব কাৰণ আমাৰ মহিলাসকলে আমি নোৱাৰা কাম একোৱে নাই ফ্ৰেন্ড এখন নেটৰ শাৰী হয় মই প্ৰথমতে ওপৰখিনি সিলাই কৰি মই মেজারমেন্ট এটা লৈ মই পিন কৰি লৈছিলো ভিডিওটো দেখুৱাৰ দৰে फ्रेंड এতিয়া মই ওপৰৰখিনি মেচিনত যেহেতু মই সিলাই লৈছো সিলাই লৈ মই আপোনাৰ তলৰখিনিও মই সিধা সিধিকে সিলাম বুলি ভাবিছো যেহেতু শাৰীখন ওপৰ ফালে পিন্ধি আমি যেতিয়া পেটিকটত খুচি দিও তেতিয়া হয়তো আমাৰ যেটো আমাৰ দীঘলে দীঘলে যেটো প্লেট হয় আমাৰ অকনমান হয়তো প্ৰবলেম হ'ব পাৰে হেতু কাৰণে মই দীঘলে দীঘলে পিন কৰি লৈছো এই পিন কৰা সময় জাগাখিনি লৈকে মই সিলাই কৰিম আপোনালোকে ভিডিওটো চাওক প্ৰথমতে আপোনালোকে এনেকৈ পিন্ধি চাব সিলাই কৰি লোৱাৰ আগতো পিন্ধি চাব আৰু সিলাই কৰি লোৱাৰ পিছতো পিন্ধি চাব মেজারমেন্ট বিলাক ঠিক হৈছে নে নাই তাৰ পিছত আপোনালোকে সিলাই কৰিব जो तुम ना हो रहेंगे हम नहीं जो तुम ना हो रहेंगे हम नहीं আপোনালোকে শাৰীখন এনেকৈ পিন্ধি লব ওপৰ ফালে ভালকৈ সিলাই কৰাৰ পিছত আপোনালোকে মেজারমেন্ট এটা লৈ লব কমৰৰ পৰা যিখিনি আপোনালোকৰ প্লেট হয় সেইখিনিৰ পৰা আপুনি আকৌ এটা পিন মাৰি আপুনি সিধাই দীঘলে আপুনি সিলাই কৰিবৰ কাৰণে পিন এটা মাৰিব তেতিয়া আপোনাৰ প্লেট কেইটা সমান হ'ব মই যেনেদৰে লৈছো দেখিছেনে শাৰীখন সমানকৈ এনেকৈ আপুনি পিন্ধি লব ওপৰৰ সিলাই কৰাৰ পিছত পিন এটা মাৰাৰ পিছত আপুনি সিলাই দীঘলে দীঘলে সিলাই কৰিব মই যেনেদৰে লৈছো ফ্ৰেন্ড তেনেকৈ আপোনালোকে ওপৰৰখিনি যেহেতু মই সিধা সিধিকে সিলাই ললো প্লেট কেইটা মই হাতেৰে সমান কৰি ফ্ৰেন্ড এতিয়া মই পিন এটা যে মাৰা দেখুৱাইছিলো আপোনালোকক সেই পিনটো লৈকে মই এতিয়া দীঘলে দীঘলে সিলাই কৰিম
যেহেতু আমাৰ প্লেট কেইটা সমান হ'ব লাগিব আৰু পিন্ধতে সমানে হৈ থাকিব লাগিব আৰু এইখন মোৰ নেটৰ শাৰী আপোনালোকক কৈছোঁ খুবেই সাৱধানকৈ মই চিলাব লগা হৈছে আৰু বহুত হেভি শাৰী এখন পাৰ্টি ৱেৰ শাৰী হয় গতিকে মই সমানে ফ্ৰেণ্ড দীঘলে দীঘলে মই খুব সাৱধানে মই দীঘলে দীঘলে শাৰীখন চিলাই ল'লোঁ ইয়াৰ পিছত মই গোটেইখন শাৰী আপোনালোকক পিন্ধি দেখুৱাম আপোনালোকে চাব শাৰীখন পিন্ধি ওলাই লোৱাৰ পিছত কেনেকুৱা লাগিছে আৰু যদি ভাল লাগে নিশ্চয় কমেণ্ট কৰিব আৰু আশা কৰিছোঁ আপোনালোকেও এনেকৈ ঘৰতে যদি পাৰে আপোনালোকে নিজে চিলাব নহ'লে আপোনালোকে টেইলাৰত নিও আপোনালোকে মেজাৰমেণ্ট দি ফ্ৰেণ্ড এনেকৈ চিলাব পাৰে খুব কম সময়ৰ ভিতৰতে আপুনি যিমানেই হেভি শাৰী নহওক পিন্ধি আপুনি ওলাই যাব পাৰিব সময় আপোনালোকৰ হাতত থাকি যাব আপোনালোকে ট্ৰাই কৰিবচোন ফ্ৰেণ্ড মই যেনেদৰে এইখন শাৰী ট্ৰাই কৰিলোঁ ইয়াৰ আগতে দুখন শাৰী মই চিলাই কৰিছোঁ মই আশা কৰিলোঁ ফ্ৰেণ্ড আপোনালোকে নিশ্চয় ট্ৰাই কৰিব মোৰ এই ভিডিঅ'টো চাই আৰু যদি ভাল লাগে ভিডিঅ'টো শ্বেয়াৰ কৰিব शायद कभी न कह सकूं मैं तुमको कहे बिना समझ लो तुम शायद मेरे ख्याल में तुम एक दिन मिलो मुझे कहीं पे गुम शायद जो तुम ना हो रहेंगे हम नहीं जो तुम ना हो रहेंगे हम नहीं न चाहिए कुछ तुमसे ज्यादा तुमसे कम नहीं মই শাৰীখন পিন্ধি ওলালোঁ আপোনালোকে নিশ্চয় দেখিছে শাৰীখন ইমান ধুনীয়াকৈ কম সময়ৰ ভিতৰতে শাৰীখন পিন্ধা হৈ গ'ল আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে এনেকৈ পাৰ্টি ৱেৰ শাৰী যদি আপোনালোকৰো পিন্ধিব অসুবিধা হয় মোৰ নিচিনা এনেকৈ সহজ বুদ্ধি এটা কৰি ল'ব পাৰে ফ্ৰেণ্ড আশা কৰিলোঁ আপোনালোকৰ ভাল লাগিলে মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব तुमसे ज्यादा तुमसे कम नहीं जो तुम ना ফ্ৰেণ্ড মোৰ এয়া নতুন পদ্ধতি আপোনালোকৰ কেনেকুৱা লাগিলে আৰু যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিছে আপোনালোকেও ট্ৰাই কৰিব যদি আপোনালোকে নিজে চিলাই কৰিব জানে খুবেই ভাল আৰু যদি আপোনালোকে চিলাই কৰিব নাজানে তেতিয়াহ'লে টেইলাৰত গৈ হ'লেও আপোনালোকে এয়া
শাৰী এখন বনাই উলিয়াই কম সময়ৰ ভিতৰতে পিন্ধি ক'ৰবাত যাব পাৰিব তেতিয়াহ'লে আকৌ লগ পাম পুনৰ নতুন এটা ভিডিঅ'ত আজিলৈ আহো ফ্ৰেণ্ড বাই বাই